মই প্ৰণীতা সুতিয়া লৈ আহিছো আনন্দ মিশ্ৰৰ অন্য এক খেহতীয়া আপডেট। আনন্দ মিশ্ৰ এটা নতুন কৌশল অৱলম্বন কৰিছে, সেই কৌশল হৈছে হেল্পলাইন নম্বৰ মুকলি। হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে, যিটো হেল্পলাইন নম্বৰত আপুনি অভিযোগ দাখিল কৰিব পাৰিব। যিকোনো অপৰাধ, যিকোনো অন্যায়, যিকোনো ঘটনা আপুনি যদি দেখিছে বা শুনিছে, আপুনি যদি গম পাইছে, তেনেহ'লে লগে লগে সেই হেল্পলাইন নম্বৰত আপুনি ফোন কৰক বা মেছেজ কৰক। লগে লগে আনন্দ মিশ্ৰ এণ্ড টীম উপস্থিত হ'ব, অভিযান চলাব। আৰু এই মুহূৰ্তত আমি এই খবৰ লাভ কৰিছোঁ যে আনন্দ মিশ্ৰই এতিয়া হেল্পলাইন নম্বৰ মুকলি কৰিছে, যিটো হেল্পলাইন নম্বৰ কাম কৰিব কাইলৈ পুৱাৰ ভাগৰ পৰা, পুৱা 10 বজাৰ পৰা এই হেল্পলাইন নম্বৰটো মুকলি কৰা হ'ব। আৰু লগে লগে সকলোৱে অভিযোগ দাখিল কৰিব পাৰিব। হেল্পলাইন নম্বৰত মিচ কল দিলেও লগে লগে আৰক্ষী সেই স্থানত গৈ উপস্থিত হ'ব। লখিমপুৰবাসীৰ বাবে নহয়, সমগ্ৰ অসমবাসীৰ বাবে এই বিশেষ পন্থা অৱলম্বন কৰা হৈছে। অপৰাধীৰ ঘাটি উৎখাত কৰিবৰ বাবে এতিয়া মৰণপণ যুঁজ দিয়া হ'ব। আনন্দ মিশ্ৰই ইতিমধ্যেই পণ লৈছে যে অপৰাধীৰ বিৰুদ্ধে সকলো ঠাইত অভিযান চলোৱা হ'ব, অপৰাধীৰ ঘাটি উৎখাত কৰা হ'ব, প্ৰতিগৰাকী অপৰাধীক ধৰিবলৈ নিশাৰ ভাগতেই অভিযান আৰম্ভ কৰিছে ছুপাৰ কপ আনন্দ মিশ্ৰই। আৰু আনন্দ মিশ্ৰই এতিয়া হেল্পলাইন নম্বৰ মুকলি কৰিছে, যিটো হেল্পলাইন নম্বৰত আপুনি অভিযোগ দাখিল কৰিব পাৰিব। অপৰাধীৰ বিৰুদ্ধে আনন্দ মিশ্ৰৰ এতিয়া নতুন কৌশল, হেল্পলাইন নম্বৰ মুকলি কৰা হ'ব। অপৰাধী ধৰিবৰ বাবে সোমবাৰে আৰক্ষীৰ হেল্পলাইন নম্বৰ মুকলি কৰিব আনন্দ মিশ্ৰই। লখিমপুৰৰ অপৰাধ সাম্ৰাজ্য নাইকিয়া কৰিব আনন্দ মিশ্ৰই। যি অপৰাধীৰ সাম্ৰাজ্য নাইকিয়া কৰিবৰ বাবে এছ আই জোনমণি ৰাভাই উঠি পৰি লাগিছিল। মৰিকলগৰ এছ আই হৈ জোনমণি ৰাভাই যেতিয়া লখিমপুৰত গৈ অভিযান চলাইছিল, সেই অভিযানবোৰৰ বাবে অপৰাধীৰ বাবে মূৰৰ কামোৰণি হৈ গৈছিল জোনমণি ৰাভা। সমান্তৰালকৈ আৰক্ষীৰ ভিতৰচৰাত হৈছিল কণ্ডল। প্ৰতিটো অধ্যায়, প্ৰতিটো পৃষ্ঠা খোল খাব আনন্দ মিশ্ৰই ইতিমধ্যে অভিযান আৰম্ভ কৰিছে। অপৰাধী যোনেই নহওক, যদি আৰক্ষী অপৰাধীৰ তালিকাত আছে, তেনেহ'লে একচন লোৱা হ'ব, কৈ দিছে আনন্দ মিশ্ৰই। ছুপাৰ কাপ আনন্দ মিশ্ৰই ক'লে যে অপৰাধীৰ বিৰুদ্ধে কোনো ধৰণৰ আপোচ কৰা নহ'ব, আপোচবিহীনভাৱে চলিব অভিযান। ইতিমধ্যে নিশাৰ ভাগৰ পৰা বিগ একশ্যন আনন্দ মিশ্ৰই আৰম্ভ কৰিছে। আৰু এই মুহূৰ্তত আমি খবৰ লাভ কৰিছোঁ যে হেল্পলাইন নম্বৰ মুকলি কৰিছে অপৰাধী ধৰিবৰ বাবে আনন্দ মিশ্ৰই। সোমবাৰে আৰক্ষীৰ হেল্পলাইন নম্বৰ আনন্দ মিশ্ৰই মুকলি কৰি দিব ৰাইজৰ বাবে। আৰু সেই হেল্পলাইন নম্বৰত ৰাইজে যিকোনো অভিযোগ দাখিল কৰিব পাৰিব, যেনে অভিযোগ হওক, এছ এম এছৰ জৰিয়তে, মিছ কলৰ জৰিয়তে বা ফোন কৰি আপুনি জনাব পাৰিব। 24/7 খোলা থাকিব সেই বিশেষ হেল্পলাইন নম্বৰ কেইটা। কেইবাটাও হেল্পলাইন নম্বৰ মুকলি কৰিব এছ পি আনন্দ মিশ্ৰই। লখিমপুৰৰ এছ পি হিচাপে আনন্দ মিশ্ৰই দায়িত্বভাৰ গ্ৰহণ কৰাৰ পাছতে প্ৰথম কাম আৰম্ভ কৰিছে অপৰাধীৰ তালিকা প্ৰস্তুত কৰা। আৰু অপৰাধীৰ তালিকা প্ৰস্তুত কৰাৰ পাছতে প্ৰতিগৰাকী অপৰাধীক বিচাৰি ইতিমধ্যে একশ্যন আৰম্ভ কৰা হৈছে, বিভিন্ন ঠাইত অভিযান চলোৱা হৈছে। ইতিমধ্যে আইনুদ্দিন আৰু আজগৰ আলী গ্ৰেপ্তাৰ হৈছে, বাকী অপৰাধীসমূহ শীঘ্ৰেই ধৰা হ'ব। অপৰাধীৰ তালিকাত যদি আৰক্ষীও আছে, তেনেহ'লে কোনো ধৰণৰ আপোচ কৰা নহ'ব আৰু বিভিন্ন ঠাইত অভিযান চলোৱা হ'ব। এই ক্ষেত্ৰত জনসাধাৰণৰ সহায় সহযোগিতা কামনা কৰিছে আনন্দ মিশ্ৰই। আনন্দ মিশ্ৰই ক'লে যে হেল্পলাইন নম্বৰ মুকলি কৰিম আৰু হেল্পলাইন নম্বৰত সকলোৱে অভিযোগ দাখিল কৰিব পাৰিব। যিকোনো মুহূৰ্তত অভিযোগ দিব সাজু হৈ আছে আনন্দ মিশ্ৰ আৰু টীম। বিভিন্ন ঠাইত অপৰাধীৰ সাম্ৰাজ্য নাইকিয়া কৰিবৰ বাবে আনন্দ মিশ্ৰই অভিযান আৰম্ভ কৰিছে। অলৰেডি টাস্ক আছে, সেইটো আমি কৰাত এতিয়াও মানে প্ৰতিবদ্ধ আছোঁ। আমাৰ টীম সব আমি, আমাৰ ভিতৰত নতুন আমাৰ ৰিচাৰ্জ হিচাপেও জইন কৰিছোঁ মহেন্দ্ৰজী, আমাৰ ডিছপেক্টৰ চাহ আছে, দেৱেন চাহ আছে, তো আমি কথা পাতিলোঁ কি আছে বুজি বুজাৰ চেষ্টা কৰিছোঁ। এতিয়া যেনেকুৱা আমাৰ আদেশ আছে, এনেকুৱা আমি যিটো আপুনি ভাবে কি যিটো কৰিলে লখিমপুৰটো শান্তি হ'ব, লখিমপুৰৰ মানুহ যিটো এটা ল এণ্ড অৰ্ডাৰ ব্যৱস্থাটো লৈ শান্তি পাব, সেইটোৰ কাৰণে আমি প্ৰতিবদ্ধ। আমি আমাৰ টীম পূৰা লাগি আমি কামত নামি আছোঁ এতিয়া। য়েছ, আমাৰ যেনেকুৱা ছাৰ কৈছে অলৰেডি, আৰু ছাৰৰ গাইডেঞ্চত আমি অলৰেডি কাম এটা আৰম্ভ কৰিছোঁ অলৰেডি। ইনফেক্ট যেতিয়া আমি কথা পাতি আছোঁ, কাম অলৰেডি ষ্টাৰ্ট হৈছে এণ্ড উই আৰ অন দ্য জব। হপফুলি প্ৰত্যেক দিন এটা এটা আমি কিছু ভাল কাম কৰি থাকিম। আপুনি যোগদান, তো সেইটো সেইটো আগবাঢ়ি থাকিব। এতিয়া অলৰেডি কাম ষ্টাৰ্ট হৈছে, এইটো আমাৰ আহাত কোনো বিশেষ না, আগত দিয়ে কাম ষ্টাৰ্ট হৈছে, এইটো আমি কণ্টিনিউ কৰিম। মানে এটা এম্প্লয়ী এক্সাক্টলি, আপুনিতো প্ৰত্যেক ঘৰতো থাকে এনেকুৱা মানুহ, নহয় ঘৰতো থাকে তেনেকুৱা মানুহ, তো সেইসব মানুহক আমি এতিয়া আইডেণ্টিফাই কৰিম। যিমান ইমান যি কাম